মেনকা, তুমি ইয়াত এনেকৈ বহি আছা যে, যোৱা আকৌ ভিতৰলৈ, ছোৱালী দুজনী আহি পাবৰে হ'ল। সিহঁতৰ বাবে খোৱা বোৱা কিবা এটা যোগাৰ কৰি থোৱাগৈ। কিমান দিন হ'ল ছোৱালী দুজনী নেদেখা, কেতিয়া আহি পায় কেতিয়া আহি পায় লাগিছে। আপুনি কি বুজি পাবনো বাৰু, সিহঁত দুজনী আহি পোৱাৰ পিছতহে মই খোৱা বোৱা যোগাৰ কৰিম। তোমাৰো যে কথা আৰু দেই, সিহঁত দুজনী বিয়া হৈ যোৱাৰ এমাহ হোৱাই নাই, কিমান দিন হৈছেনো। আৰু আমাৰ সৰু ছোৱালীজনী কিমান ধনী ঘৰলৈ বিয়া হৈছে দেখি চাই, কিমান চাগে সুখত আছে। আৰু ডাঙৰজনীও, জোঁৱাইটো কিমান ভাল, তাইও বহুত সুখত আছে। গতিকে এইবোৰ চিন্তা কৰি থাকিব নালাগে। আহা আহা, ভিতৰলৈ আহা, মোক বেগ এখন আৰু পইচা কেইটকামান দিয়াহি, মই মাছ মাংস কিবা এটা বজাৰ কৰি আনোগৈ। হ'ব দিয়ক, আপোনালোকেনো মতা মানুহবোৰে ক'ত বুজি পাব সেইবোৰ, মইহে জানো মোৰ বুকুৰ জুইকুৰা। বলক বলক, সোনকালে কিবা এটা বজাৰ কৰি আনকগৈ, তেতিয়া সিহঁত দুজনী পাবই হ'ল। আহা ভিতৰলৈ আহা, মোক পইচাকেইটা দিলোঁ আহি, তেতিয়াহে মই যাব পাৰিম। মা, দেউতা, তোমালোক ভালে আছানে? আছো মাজনী, পালাহি। তোমালোকৰ কাৰণে বাট চাই চাই আমনিয়ে লাগি গৈছে গৌ। পিয়া আকৌ আহি পোৱাই নাই এতিয়ালৈকে, তোমালোকে পালাহি। যোৱাই, আহা আহা, বহাহি। জানানে মাজনী, মায়ে ৰাতিপুৱাৰে পৰা বাহিৰতে বহি আছে তোমালোকলৈ বাট চাই চাই। তোমালোকৰ কাৰণে একো খোৱা যোগাৰো পোৱা নাই। মই বোলো বেগ এখনকে দিয়া আৰু পইচা কেইটামানো দিয়া, বজাৰকেইটা কৰি আনোগে, সিহঁত দুজনী পাবহিয়ে। তেনেকে ক'লতহে ভিতৰলৈ সোমাই আহিছে। অ' দেউতা, মাকবোৰ তেনেকুৱাই হয় অ', জীয়েকহঁতলৈ বহুত হেঁপাহ আছে, সেইকাৰণে চাগে বাটলৈ চাই আছিল। পিছে আপুনি বজাৰ কৰিবলৈ যাব নালাগে দেই, বজাৰ ময়ে কৰি আনিমগৈ, কি কি আনিব লাগে। অ' দেউতা, তুমি বজাৰ কৰিবলৈ যাব নালাগে, এওঁ যাব বজাৰকেইটা কৰি আনিবগৈ। মা, ব'ল আমি পাকঘৰলৈ যাওঁ, সোনকালে ৰন্ধা বঢ়া যোগাৰ কৰোগৈ। ভণ্টি পাবহি আনে অলপ পিছত, তাই যে কিমান ধনী মানুহৰ ঘৰলৈ বিয়া হৈছে চোৱাচোন। আৰু জোঁৱাইও আহিব, গতিকে খোৱা বোৱাবোৰ অলপ ভালদৰে দিব লাগিব আৰু। আহা তেতিয়া মাজনী, মই সেইকাৰণে তোমালোকলৈ বাট চাই আছিলোঁ, মই ৰন্ধাবোৰ সিহঁতে হয়তো খাই বেয়া পাবও পাৰে, তুমি সকলোবোৰ ৰান্ধিবা। যোৱা তেতিয়া পিংকি, তুমি পাকঘৰলৈকে যোৱা। মা, বেগখন মোক দিয়ক, মই বজাৰকেইটা কৰি আনোগৈ সোনকালে। অঁ যোৱা যোৱা, সোনকালে আহিবা কিন্তু। ভণ্টি, পালেহি, বহুত দেৰি কৰিলোঁ, মই যে কেতিয়াবাই পালোহি জাননে। তোলৈ ভাত চাই চাই এমনেই লাগি গৈছিল, মই তহঁতৰ কাৰণে সকলোবোৰ খোৱা বোৱা যোগাৰ কৰিলোহি আহি। মই যে আহিবলৈ মনেই নাছিল বা, ইমান গৰম দেখিছা নহয়, ঘৰত তাতে একো ফেন নাই, এচি নাই, কেনেকৈ যে থাকিম এই সময়খিনি, সেইবাবে নাহো বুলিয়ে ভাবিছিলোঁ আৰু। কিন্তু মা দেউতাই মনতে বেয়া পাব বুলিহে আহিলোঁ। বা ভণ্টি, এই দুদিনতে কিন্তু তাই বৰ সলনি হৈ গ'লি দেই, মা দেউতাই কথাষাৰ শুনিলে কিন্তু মনতে দুখ পাব, তেওঁলোকৰ আগত তই এনেকৈ নকবি। সেইদিনো কি দুখ পাবলগীয়া কথা, যিটো সঁচা সেইটোহে কৈছোঁ, ইমান গৰমত এনেকৈ মানুহ থাকিব পাৰে নেকি। পিছত বল ভিতৰলৈ বল, সোনকালে কিবা এটা খাই আমি যাবগৈ লাগিব, এনেকৈ গৰমত থাকিব নোৱাৰি দেই। হ'ব ভণ্টি, সোনকালে যাবিগৈ বাৰু, মই তহঁতলৈ সকলোবোৰ ৰান্ধি যোগাৰ কৰি থৈছোঁ, তই খাই ভাল পা সকলোবোৰ ৰান্ধিছোঁ আজি, আহ ভিতৰলৈ আহ। বলকা, মই এই গৰম ভাত নাহো বুলিয়ে কৈছিলোঁ, ইমান গৰমত মোৰ ঘৰৰ বাদে ক'তো থাকিবলৈ মন নাযায়, কিন্তু এই বৰকৈ জোৰ কৰাৰ কাৰণেহে আহিলোঁ। এতিয়া এনেকৈ ৰ'দত ৰৈ থাকিম নে, বিয়া ব'লা সোনকালে ভিতৰলৈ। আহা আহা, ভিতৰলৈ আহা তোমালোক। ভণ্টি, আজি পিছে খানাটো খাই কেনেকৈ পালে, পল্লৱে কিন্তু বৰ ভাল পালে দেই। ভালেই হৈছিল বা, তথাপিও মই বিয়া হোৱাৰ পাছৰে পৰাই বেছিকৈ বাহিৰতে খাওঁ যে, সেই খানাবোৰে আজিকালি মোৰ খুব ভাল লাগে, ঘৰৰ খানাবোৰ ভালেই নলগা হৈছে। বাহিৰৰ খানাবোৰ বেছিকৈ খোৱাটো বেয়া দেই মাজনী, বৰ বেছি বাহিৰত যদি নাখাবা, ঘৰতেই খাবা। একো নহয় মা, তোমালোকে চিন্তা নকৰিবা, সেইটো পৰিৱেশৰ লগত এতিয়া মই এডজাষ্ট হৈ গৈছোঁ আৰু। পিছে ইয়াতে বৰ বেছি দেৰি কৰি নাথাকো, বহুত গৰম পৰিছে, ইয়াত থাকিবলৈ বৰ কষ্ট হৈছে মোৰ। হয় বাৰু, আজি বহুত গৰম পৰিছে, কিন্তু আমিচোন এইখন ঘৰত এনেকৈ ডাঙৰ হৈছিলোঁ ভণ্টি, গতিকে এনেকুৱা কথাবোৰ নকবি আকৌ। কিমান দিনৰ মূৰত তোক লগ পাইছোঁ, আৰু অলপ সময় ৰচোন, বহুত কথা পাতিবলৈ আছে তোৰ লগত। অঁ মাজনী, আৰু অলপ সময় ৰ'বা আকৌ, আমি কথা বতৰা পাতি লওঁ, খাই বৈ আজৰি হৈছোঁহে, তাৰপিছত যাবাগৈ। নাই নাই, দেৰি কৰিব নোৱাৰি, আমাৰ বিয়া হয় কালিলৈ এমাহ হ'ব, গতিকে এমাহ যেতিয়া হ'বই, কালিলৈ এনিভাৰ্চাৰী এটা পাতিব লাগিব আৰু, এমাহ হয়, সেইকাৰণে তাৰ বাবে যোগাৰ কৰিবও আছে। বা তই পিছে এইবোৰ পাতিবিনে নাই? আমি এমাহত নাপাতো, এবছৰ হওক দে, এবছৰ হ'লে নামঘৰতে শৰাইখন দিব লাগিব, মা দেউতাকো লৈ যাব লাগিব সেইদিনা শৰাইখন দিবলৈ। হয় দে, তইনো নামঘৰত শৰাই নিদি আৰু কি কৰিবিনো, তোৰ যিহে অৱস্থা আৰু, তোৰ মানুহজনে হাজিৰাহে কৰে, মোৰ আকৌ তেনেকুৱা নহয় নহয়, কিমান টকা পইচা আছে, গতিকে আমি বহুত ডাঙৰ পাতি দিম। হ'ব দে ভণ্টি, আমি আমাৰ নিজৰ সামৰ্থ্য অনুযায়ীহে কামবোৰ কৰোঁ, মই পিছে এদিন তোৰ ঘৰলৈ যাম বুলি ভাবিছিলোঁ, বেয়া পাবি নেকি গ'লে?
যাবি যাবি, মই কেনেকৈ এখন ঘৰলৈ বিয়া হৈছো, মই কেনেকৈ থাকো, এই সকলোবোৰ চাই আহিবি গৈ, তেতিয়াহে বুজি পাবি মই কিমান সুখত আছো। হ'ব দে, এইকেইদিনতে যাম বাৰু, পিছে তই সোনকালে যামগৈ বুলি কৈছিলি নহয়, যা তেতিয়াহ'লে ঘৰলৈ। যোৱা গৈ যোৱা মাজনী, তুমি ইয়াত বহুত কষ্ট ৰখা যেনহে লাগিছে মোৰ, এই দুদিনতে তুমি বহুত সলনি হৈ গ'লা। এইবোৰ পৰিস্থিতিয়ে কৰে মা, আগতে কেনেকুৱা পৰিস্থিতিত আছিলোঁ, কিমান অভাৱত আছিলোঁ, এতিয়া আৰু সেইবোৰ কথা মই মনত পেলাব নোখোজোঁ। আৰু ইয়ালৈ আহিলে যে বহুত কথাই মোগামনি কৰে, সেইকাৰণে মই এওঁলোকৰ ঘৰখনতে থাকি ভাল পাওঁ। এতিয়া পিছে গৈ থাকোঁ, দেউতা যাওঁ। অঁ যোৱা, ভালদৰে থাকিবা দেই। আহিছোঁবা। যা ভণ্টি, সেই ঘৰখনত ভালদৰে থাকিবি, পল্লৱৰ লগত মিলি থাকিবি, আমি দুই এদিনতে গৈ আছোঁ বাৰু। হ'ব দে। যদি তুমি সকলোবোৰ কাম কৰিব পাৰাই তেতিয়াহ'লে বাইজনীক নামাতিলেও হ'লচোন, এনেই মোৰ পইচাবোৰহে গৈ থাকে, গতিকে আজিৰ পৰা বাইজনীক আহিবলৈ বন্ধ কৰি দিবা। প্ৰতি মাহে ইমানখিনি টকা দি থকাতকৈ সেইখিনি মোৰ জমা ধন হ'ব, আৰু মোৰ সোনকালে বস্তুবোৰ ৰেডি কৰি দিয়া, মই অফিচ যাওঁ। অঁ, মই তোমাৰ সকলো বস্তু ৰেডি কৰিয়ে থৈছোঁ। পিছে পল্লৱ, এটা কথা নহয়, আজি আমাৰ বিয়া হোৱা এমাহ হৈছে, গতিকে কেইকেইটাকে অৰ্ডাৰ কৰি দিবাচোন, গধূলিলৈ সৰুকৈ পাৰ্টি এটা আয়োজন কৰিছোঁ, মোৰ লগৰ বান্ধৱী কেইগৰাকীমানকো মাতিছোঁ। তোমাৰ যে আৰু কি কাম, এইবোৰ কিয় কৰি আছা? তুমি কি টকা ঘটিব পাৰা অ' খৰচৰ মাতবোৰ যে দেখুৱাই থাকা, কি এনিভাৰ্চাৰী পাতিবলৈ আহিছা, যি কৰা কৰি থাকা, এইবোৰৰ মাজত মোক নুসুমুৱাবা, মই এইবোৰ একেবাৰে ভাল নাপাওঁ। এনেকুৱা কথা কিয় কৈছা? আজি আমাৰ বিয়া হৈ এমাহ হৈছে, সেইকাৰণেহে নিয়ম এটা কৰিম বুলি ভাবিছিলোঁ। তোমাক লৈ মই বহুত হেপী পল্লৱ, কিন্তু তুমি মোক লৈ সুখী নহয় নেকি? আৰু টকাৰ কথা যে কথা ক'লা, তুমিচোন বিয়া পাতোতে মোক চাব লাগিছিল যে মই টকা খুটি দিব পাৰিম নে নোৱাৰিম। মোৰ জীৱনত ধুনীয়া ছোৱালী এজনীৰ প্ৰয়োজন বহুত বেছি আছিল, যাতে মই সকলোৰে আগত মোৰ পত্নীক গৌৰৱেৰে চিনাকি দিব পাৰোঁ, আৰু তোমাক ধুনীয়া দেখিয়ে মই বিয়া পাতিছিলোঁ। কিন্তু এতিয়া খৰচৰ বাটবোৰ দেখুৱাই থকাৰ কাৰণে মোৰ খং উঠিছে, আৰু সেইবাবে এনেকৈ কৈছোঁ, আজিৰ পৰা যাতে এইবোৰ টকা খৰচ কৰাৰ কথা কৈ নাথাকা, এইবোৰ মই একেবাৰে ভাল নাপাওঁ, আৰু মোৰ বস্তুবোৰ সোনকালে ৰেডি কৰি দিয়া, মই যাওঁ। ঠিক আছে, মই এতিয়া সকলোবোৰ যোগাৰ কৰি দি আছোঁ, বহুত কথাই আজি বুজি পালোঁ মই, তুমি যোৱা, মই গাড়ীত দি আহিমগৈ বস্তুবোৰ। সোনকালে আনা কিন্তু, একদম দেৰি নকৰিবা। আপুনি কামলৈ যাবলৈ ওলালেই নেকি? অঁ পিংকি, মই কামলৈ যাওঁ আকৌ, কাম নকৰিলেনো আমি দুবেলা দুসাঁজ ক'ৰ পৰা খাবলৈ পাম, কিবা কথা আছিল নেকি কোৱাচোন? নহয় মানে, আপোনাক কথা এটা ক'বলৈ আছিল, সেইদিনা ভণ্টিক সিহঁতৰ ঘৰলৈ মাতি থৈ গৈছিল যে পাৰিলে পাক এটা মাৰিব নেকি, আজি আমাৰ বিয়া হৈ এমাহ হ'ল, আজি সিহঁতে এনিভাৰ্চাৰী পাতিব বোলে, আজি নহ'লে যাওঁ বোলো তালৈ। পিংকি, আজিয়ে যাওঁ বুলি ক'লে যাব নোৱাৰোঁ নহয়, সিহঁত কিমান ধনী মানুহ জানাইছোঁ, তালৈ যাবলৈ তোমাকো ভাল কাপোৰ এযোৰ লাগিব, মোকো ভাল কাপোৰ এযোৰ লাগিব, গতিকে আজি নাযাওঁ দিয়া, মই আজি কাম কৰি কেইটকা পইচা পাওঁ চাই লওঁ, আৰু আগৰো জমা কেইটকামান আছে নহয়, তাৰে দুইটালৈ কাপোৰ দুযোৰ কিনি আনিব লাগিব, তাৰপিছতে হয়তো কালিলৈ পৰহিলৈ মানে যাম আৰু। হ'ব তেতিয়া, কালিলৈকে যাম দিয়ক, মই আজি পিঠা পনা কেইখনমানো বনাই থওঁ তাইলৈ কালিলৈ নিবলৈ। অঁ তুমি সেইবোৰকে কৰা, মই গৈ থাকোঁ তেতিয়া, আজি মোলৈ দুপৰীয়া ভাত খাবলৈ ৰৈ নাথাকিবা, মই নাহোঁ আৰু, যেনে তেনে কামকেইটা শেষ কৰি পইচাকেইটা লৈ আহিব লাগিব। হ'ব দিয়ক, যাওক তেতিয়া, বহুত বেছি কষ্ট নকৰিব কিন্তু, আৰু খোৱা বোৱাটো সময়মতে কৰিব, মই টিফিনটোকে ৰেডি কৰি দিওঁ ৰ'ব। ঠিক আছে, আহিছোঁ তেতিয়া। হেৰি চাওকচোন, ভণ্টিৰ ভাগ্যখন সঁচাকৈ বহুত ভাল দেই, কিমান ধনী মানুহৰ ঘৰলৈ তাই বিয়া হ'বলৈ পালে। অঁ সিহঁত বহুত ধনী মানুহ, দেখাতেই গম পোৱা যায় নহয়। সেইকাৰণে তাই এই ঘৰখনক লৈ ইমান গৌৰৱ কৰি থাকে, আৰু সেয়ে চাগে মা দেউতাৰ ঘৰখনত তাই থাকিবলৈ বেয়াই পায়গে, কষ্ট পায়, এইবোৰ দেখি কিন্তু মোৰ বৰ ভাল লাগিছে দেই, তাই চাগে বহুত সুখত আছে। দেখাত সুখী যেনেই লাগিছে, হ'লেও ভিতৰৰ কথাবোৰনো কেনেকৈ জানিবা, কিছুমান মানুহ টকা থাকিলেও সুখী হ'ব নোৱাৰে জানানে, এতিয়া মনে মনে থাকা আৰু, ভণ্টি ভিতৰৰ পৰা আহিব হৈছে নহয়, কথাবোৰ শুনিব। হয় দিয়ক, আপুনি ঠিকেই কৈছে, ভণ্টি ভালনে তোৰ? তুমি নোকোৱাকৈ আজি আমি ইয়ালৈ আহিলোঁ। মোৰ ভালেই, কিন্তু খবৰ এটা দিব লাগিছিল আকৌ, ভণ্টি একো এটা খবৰ নিদিয়াকৈ আহিলে।
তুমি সেইদিনাখন মাতি থৈ অহাৰ পৰা পিংকীয়ে মোক বৰ আমনি কৰি আছে তোমাৰ ঘৰলৈ আহিবলৈ, কালিয়ে আহিবলৈ ওলাইছিল, মইহে মানা কৰিলো। ভালেই কৰিলে ৰিন্দৰ, কিমান যে মন কৰিছিল তোক চাবলৈ, তোৰ ঘৰখনক চাবলৈ, সেইকাৰণে লৰালৰিকৈ আহিলো। অ ভণ্টি, তই বেয়া পাইছ নেকি? মই কিন্তু আজি তোৰ হাতেৰে এসাঁজ খাই যাম বুলিহে আহিছো। হ'বচোন দে, খাবি বাৰু, প্ৰথমতে মই তহঁতলৈ চাহ কৰি আনোগৈ ৰ। অঁ চাহ বনাই গৈ যা, এই বেগটো লৈ যা, ইয়াতে মই বনাই অনা পিঠা লাড়ু সকলোবোৰ আছে, তই যি যি খাই ভাল পাৱ যে সেই সকলোবোৰ লৈ আনিছো। তই যা আৰু বাইদেউ, এইবোৰ আনিলেও হৈছিল, আমাৰ ঘৰত যে দোকানৰ বস্তু বহুত থাকে, এই ঘৰৰ বস্তুবোৰ বৰ বেছি এওঁলোকে নাখায়ে, মইহে দুই এটা খাওঁ। বাৰু হ'ব দে, আনিলি ভালেই কৰিলি, তই খাই ভাল পাৱ যে সেইকাৰণেহে আনিছিলো, বেলেগ কিনো আনিম আৰু। বাৰু লৈ যা, তয়ে খাবি দে, এইবাৰ পৰা আহিলে ইমান নানো বাৰু। হ'ব দে, তহঁত পৰ তেতিয়া, মই চাহ কৰোঁগৈ। কি এতিয়া এনেকৈ মোলৈ চাই আছা যে? ভাবিছো মই, কি আচৰিত ধৰণৰ মানুহ তুমি, বা আৰু বিন্দেও আহিছে, কিমান সময় হ'ল বাৰু অহা, চাহ খায়ো আজৰি হ'ল, এতিয়ালৈকে তুমি মাত এষাৰ দিব লাগে বুলি নাভাবিলা, কিয় এনেকুৱা কৰিছা? কি যে অদৰকাৰী কথাবোৰ কৈ থাকা জানো তুমি, মই ইম্পৰ্টেণ্ট কিবা এটা পঢ়ি আছো, আমনি কৰি নাথাকিবা, যোৱা। একো অদৰকাৰী কথা কোৱা নাই, মানুহ আহিলে মানুহৰ ঘৰলৈ মাত বোল কৰিব লাগে, তেওঁলোকে খাবলৈ পিন্ধিবলৈ নাপায় তোমাৰ ঘৰলৈ অহা নাই নহয়, ব'লা আকৌ মাত এষাৰ দিবাকৈ, তোমাৰ আজি অফিচ বন্ধ বুলি জানিয়ে তেওঁলোক আজি আহিছে। নাই নাই, মই নাযাওঁ, তেওঁলোকৰ লগত কথা পাতি মোৰ একেবাৰেই ভাল নালাগে। কিয় তেনেকৈ কৈছা পল্ল, বা আৰু বিন্দু কিমান ভাল মানুহ, আৰু বায়ে কৈছে আজি ভাত সাজ ইয়াতে খাইহে যাব বোলে, আৰু পাৰিলে ৰাতিটো থাকিব। মই এতিয়া কি কৰোঁ বাৰু, দুপৰীয়া খাবলৈচোন মাছ মাংস একোৱেই নাই, যোৱা নহ'লে তুমি কিবা এটা বজাৰ কৰি আনাগৈ। এইবোৰ কথা মোৰ আগত কৈ নাথাকিবা, তোমাৰ ঘৰৰ দুখীয়া ভিক্ষাৰী মানুহবোৰ ইয়ালৈ আহিব আৰু মই মাছ মাংস বজাৰ কৰি কৰি খুৱাব লাগিব, মোৰ টকা গছত লাগে বুলি ভাবিছা নেকি? সিদিনাই তোমাক কৈছিলোঁ টকা খৰচ কৰা ৰাস্তা উলিয়াই নাথাকিবা, মই এইবোৰ একো কৰিব নোৱাৰোঁ। আৰু তুমি ক'বাগৈ সিহঁতক, মা ওলাই যাওঁতে ৰাস্তাত এক্সিডেণ্ট হ'ল, গতিকে আমি মাক হস্পিটেললৈ নিব লাগে, আজি ইয়াত থাকিব নোৱাৰে, খাব নোৱাৰে, বেলেগ এদিন আহিবলৈ ক'বা। ইমান মিছা কথা কৈছা, কেনেকৈ নিজৰ বাজনীক মই তেনেকৈ পঠিয়াই দিওঁ বাৰু? যদি পঠিয়াব নোৱাৰা নিজে কি কৰা কৰি থাকক, যোৱা, মোক আমনি কৰি নাথাকিবা। হ'ব দিয়া, তুমি কোৱা মতেই কম আৰু, তোমালোকে সুখী হোৱাচোন। বা আজি ইয়াতে ভাত খাব নালাগে দে, বেলেগ এদিন আহিবি ভাত খোৱাকৈ। নাই, আমি আজি ভাত নাখাওঁ বুলিয়ে ভাবিছোঁ ভণ্টি, ঘৰৰ পৰা ফোন কৰিছে, মায়ে বোলে গাটো সিমান ঠিক নহয়, সেইকাৰণে আমাক সোনকালে মাতিছে। অঁ ভণ্টি, মাৰ গাটো বেয়া বোলে, সেইকাৰণে আমি সোনকালে যাওঁগৈ, তই বেয়া নাপাবি কিন্তু, তই ক'ৰবাত যাবলৈ ওলাইছ নেকি? অঁ বা, এওঁ মাকৰ মানে মোৰ শাহুমা এতিয়া বজাৰ কৰিবলৈ গৈছিল, ৰাস্তাতে বোলে এক্সিডেণ্ট হৈছে, সেইকাৰণে তেওঁ হস্পিটেললৈ নিবগৈ লাগে, সেইকাৰণেহে তহঁতক আজি ভাতটো খুৱাব নোৱাৰিম, বেয়া চেয়া নাপাবি কিন্তু, বেলেগ এদিন আহিবি দে, ময়ো পাৰিলে এদিন যাম। মাৰ ভণ্টি কিয় বেয়া পাম বাৰু, তোৰ শাহুমাৰ এক্সিডেণ্ট হৈছে, তই যাবই লাগিব, মই ভালে পাইছোঁ কথাষাৰ শুনি, তোৰ ইমান শ্ৰদ্ধা ইমান মৰম শাহুমালৈ, যিমান পাৰ মৰম শ্ৰদ্ধা কৰিবি দেই, আমাৰ নিজৰ মাৰ দৰে ভাবিবি তেওঁক, আমি এতিয়া গৈ থাকোঁ ভণ্টি। অঁ যা বা বিন্দু, যাওক তেতিয়া, মোৰো দেৰি হৈছে। হ'ব দিয়া, তুমি পাৰিলে এদিন যাবা। ভণ্টিচোন একেবাৰেই ভাল লাগি থকা নাই, বিয়া হোৱাৰ পিছত পল্লৱৰ ঘৰত টকা পইচা সা সম্পত্তি লৈ বহুত গৰ্ব কৰিছিলোঁ, অহংকাৰ কৰিছিল, সেই সকলোবোৰ আজি মোৰ পানী হৈ গ'ল। বা আৰু ভিন্দেও আহোঁতে মই ভাত এসাঁজে তেওঁলোকক খুৱাব নোৱাৰিলোঁ, সেইখিনি অধিকাৰো মোৰ এইখন ঘৰত নাই, কিন্তু মই কিহত লৈ অহংকাৰ কৰি থাকোঁ। বাক দেখি এনেকুৱা লাগিছিল, তাই ভিন্দেৰ লগত বহুত সুখী, ভিন্দে তাইক বহুত মৰম কৰে, কিন্তু মোৰ টকা পইচা থাকিলে কি হ'ব, মই মোৰ নিজৰ মানুহজনৰ পৰা পাবলগীয়া মৰমখিনিয়ে নাপাওঁ, সঁচাকৈ মই বৰ দুৰ্ভগীয়া। মাৰো গাটো বেয়া বুলি কৈছে, পাৰিলে মাৰ ওচৰৰ পৰা এপাক আহিবগৈ থাকিব, এওঁকো ক'ব লাগিব কি কৈ জানো। এই ৰাতিখন ইয়াত এনেকৈ বহি কি কৰি আছা, মোক কোনোবা আহিব লগা আছে নেকি? মোৰ আজি মনটো একেবাৰে ভাল লাগি থকা নাই, সেইকাৰণেহে ইয়াত বহি আছো, আৰু মোৰ বাবেনো কোন আহিবনো, দিনত বাইদেউ বিন্দুহে আহিছিল, তেওঁলোকৰ কৈছিল ভাত এসাঁজকো খুৱাবলৈ নাপালোঁ, মাৰো গাটো ভাল নহয়, সেইকাৰণেহে এনেকৈ বাহিৰতে বহি আছো।
তোমার ঘরের সেই মানুষগুলো আহি থাকিব আর ইয়াত মানে টাকা খরচ করে করে খুয়াই থাকবে লাগিব সেইটাই কব বিচার নাই জানো। আর সেই কারণে ইয়াত এনেক মন বেয়া করে বহি আসা। যদি সেইবর খুব মন আছে নিজে টাকা খাটি খুয়াবা। আর এটিালেক ভাত কেটেও বনোয়া নাই, মোট ভোক লাগিছে, আমারও ভোক লাগিছে, সোনকালে ঘরে আহা। নালাগে পল্লব, মোর দুঃখিয়া ঘরের মানুষগুলো শ্রদ্ধা করব নালাগে, মরম করব নালাগে। মই আর সেইবর আশা নকরো, মই সচাকৈ বহুত দুর্ভোগিয়া, এতিয়াহে অনুভব করছো তোমার লগত বিয়া হওয়াতেই মোর ভুল আছে। হব হব, সেইবর ইমোশনাল কথা মোর আগত কই থাকিব নালাগে, সোনকালে খোয়া যোগাড় করাহি। হব দিয়া, মই এতিয়াই তোমার লগত খোয়া যোগাড় করোগো। কিন্তু এটা কথা নহয় পল্লব, আজি মা আর বিনয়ে কইছে মায়ের বোলে গাটো ভাল নহয়, মই ঘরলৈকে এপাক যাও নাকি? যত পাবলৈ মন গৈছে গৈ থাকা, সেইবোৰ কথা মোক একেবাৰে সুধি নাথাকিবা। আহা এতিয়া ভিতৰলৈ আহা, মানুহে দেখিলে বেয়া বুলি ক'ব। হব দিয়া, তোমালোকে কেৱল নিজৰটোহে বুজি পোৱা, মই তেতিয়া কালিলৈ ঘৰলৈ যাম, মোক কিন্তু পিছত একো নক'বা। যলৈ যোৱা গৈ থাকিবলৈ কোৱা নাই জানো, বাৰে বাৰে একেটা কথাকে কিয় কৈ আছা, আহা ভিতৰলৈ আহা। ঠিক আছে তেতিয়া। ভণ্টি, তুমি আহিছো, একো এটা খবৰ নিদিয়াকৈ আহিলি যে। অঁ প্ৰিয়া, ফোন এটাতো কৰিব পাৰিলে হ'লে আহিছো বুলি, একো এটা নোকোৱাকৈ আহিছা, বাৰুকৈ আজি মই কাম কৰিবলৈ নগ'লো। নাই কিন্তু ফোন কৰিবলৈকে নহ'লে, মাৰ গাটো বেয়া বুলি ক'লে যে, সেয়ে ভাবিলো ঘৰলৈকে যাওঁ, মাৰো খবৰ এটা লৈ আহিমগে। প্ৰথমে বোলো বাৰ ওচৰতে সোমাই যাওঁ, তাইও মোৰ লগত যায় বা কিজানি। ভালেই কৰিলা দিয়া, নিজেই যাবা তেতিয়া খবৰ এটা লৈ আহিবাগৈ। মাৰ বাৰু এতিয়া অলপ ভাল হৈছে, যোৱা ভিতৰলৈ যোৱা, তোমালোকে কথা পতাগৈ। হব বাৰু বিন্দু, যাম ভিতৰলৈ, আপোনালোকৰ ইয়াতে বাহিৰৰ পৰিৱেশবোৰে ভাল লাগে। বা তোৰ যে আজি গাঁৱলীয়া পৰিৱেশ ভাল লাগে বুলি ক'লি, কথাষাৰ শুনিয়ে আচৰিত হ'লো দেই। তুমি যে আৰু পিংকি কিনো কথাবোৰ কৈ থাকা জানো, বিয়াক ভিতৰলৈ লৈ যোৱা, মই দোকানৰ পৰা আহোঁগৈ, মাছ মাংস কি পাওঁ লৈ আহোঁগৈ ৰবা ভাত খাবলৈ, তুমি ভাতৰ যোগাৰ কৰাগৈ যোৱা। ঠিক আছে, আপুনি সোনকালেই যাওক তেতিয়া, কিবা এটা আনকগৈ, মই ভাতৰ যোগাৰ কৰোঁগৈ। ভণ্টি আহ, আমি ভিতৰলৈ যাওঁ। বল বাইদেউ। ভণ্টি, তোৰ আচলতে কি হৈছে মোক ভালদৰে কচোন, তই যে মনটো দুখ কৰি কৰি আছ ভণ্টি। বা কিনো ক'ম, বিয়া হোৱাৰ পিছত মই পল্লৱৰ টকা পইচা সা সম্পত্তিক লৈ বহুত অহংকাৰ কৰিছিলোঁ, গৰ্ব কৰিছিলোঁ, তহঁতকো কেতিয়াবা মনত দুখ পোৱাকৈ কথা কৈছিলোঁ। কিন্তু সেই সকলোবোৰ মিছা আছিলোঁ। বা তই বিন্দুক লৈ যেনেকৈ সুখী, মই পল্লৱক লৈ তেনেকৈ সুখী নহয় অ বা। কিয় তেনেকৈ কৈছো ভণ্টি, পল্লৱটো ভাল ল'ৰা হয়, সি তোক কিবা কষ্ট দিছে জানো ভণ্টি? কষ্ট মানে বা, থকা খোৱা পিন্ধাৰ এইবোৰৰ মোৰ কষ্ট নাই, কিন্তু মাত কথা অকণমান মৰমৰ বহুত কষ্ট অ বা। কোনোবা এজন আহিলে মই নিজ ইচ্ছাৰে একাপ চাহ খুৱাব নোৱাৰো, ভাত এসাঁজ খুৱাব নোৱাৰো, মোৰ নিজৰ ঘৰৰ মানুহক শ্ৰদ্ধা কৰিব নোৱাৰো, মৰম কৰিব নোৱাৰো। কথাই কথাই কৈ পল্লৱে মোক টকা ঘটাৰ কথা, তেওঁ মোক বিয়া পাতোতে দেখা নাছিল নেকি, মোৰ যে ইনকাম নাই, এতিয়া প্ৰতি কথাই কথাই মোক ঠেক দিয়ে বা। মাৰ গা সুখ বুলি ক'লোঁ, ঘৰলৈ অহাৰ কথাও ক'লোঁ, তেওঁ সেইবোৰ নামেই নলয়। আৰু তহঁত যে কৈছিলি, তহঁতক মই মিছাই কৈছিলোঁ মই শাহুমা হস্পিটেললৈ নিওঁ বুলি, তেওঁ আচলতে তেনেকৈ কৈ তহঁতক পঠাই দিবলৈ কৈছিল, ভাত খোৱাবলৈ নিদিয়েহে। হ'ব আৰু ভণ্টি, আৰু একো নকবি মনে মনে থাক। সিদিনা তহঁতৰ ঘৰলৈ গৈ প্ৰথমতে ভাবিছিলোঁ তই বহুত সুখত আছ, বহুত ধনী মানুহৰ ঘৰলৈ বিয়া হৈছ, কিন্তু তই আমাক চাহ খাবলৈ কৈছে ভিতৰলৈ গৈছিলি, পল্লৱৰ কথাবোৰ আমি শুনিছিলোঁ, তেতিয়াই অনুভৱ কৰিছিলোঁ তই কিমান কষ্টত আছ, কিমান দুখত আছ, আৰু সেয়েহে মাৰ গা বেয়া বুলি কৈ আমি গুচি আহিছিলোঁ। তাৰমানে সেইদিনা তহঁতে কথাবোৰ শুনিছিলি বা? অঁ শুনিছিলোঁ, এওঁ মোক এইবোৰ কথা তোৰ আগত ক'বলৈ মানা কৰিছিল তই কষ্ট পাবি বুলি, আৰু তোক এদিন মাতি আনি অলপ বুজাবলৈ কৈছিল। বা প্ৰথমতে মই ভাবিছিলোঁ তই বহুত দুখত থাকিবি, কাৰণ তহঁত দুখীয়া মানুহ, বিন্দু দুখীয়া, আৰু মই বহুত সুখত থাকিম। কিন্তু লাহে লাহে সকলোবোৰেই বুজি পালোঁ আচলতে তইহে সুখী, বিন্দুৱে তোক ইমান মৰম কৰে, তই বহুত সুখী বা। কিন্তু মই পল্লৱৰ পৰা অকণমানো সঁচা মৰম নাপালোঁ, মই অলপো সুখী হ'ব নোৱাৰিলোঁ বা, সেয়েহে মই গুচি আহিছোঁ। আজি তোৰ ইয়াত থাকি কাইলৈ মা দেউতাৰ ওচৰলৈ যামগৈ, মই আৰু কেতিয়াও সেইখন ঘৰলৈ উভতি নাযাওঁ।
ভন্টি, এনেকুৱা নকৰিবি অ, আজি ইয়াতে থাক বাৰু, কালিলৈ ঘৰলৈকো যাবি, দুই এদিন থাকি উভতি যাবিগৈ। ছোৱালী এজনী বিয়া হোৱাৰ পিছত মানুহজনৰ ঘৰখনেই নিজৰ ঘৰ হয়, মা দেউতাৰ ঘৰখন নিজৰ ঘৰ নহয় ভণ্টি, এইবোৰ ভুল নকৰিবি কিন্তু। আৰু এটা কথা শুন, মানুহৰ মন মৰমেৰেহে জয় কৰিব পাৰি। তেওঁলোকে তোক আজি বেয়াকৈ কৈছে, খং কৰিছে, কিন্তু তই তেওঁলোকক ইমানেই মৰম কৰিব লাগিব যে তোৰ মৰমে এদিন তেওঁলোকক সলনি হ'বলৈ বাধ্য কৰাব। বা মই তোৰ দৰে হ'ব নোৱাৰিলোঁ আৰু নোৱাৰোঁ হ'ব, গতিকে মই সেইখন ঘৰলৈ নিজে কেতিয়াও উভতি নাযাওঁ। কিন্তু মই সেই ঘৰৰ মানুহবোৰক বহুত মৰম কৰিছিলোঁ, বহুত শ্ৰদ্ধা কৰিছিলোঁ। যদি মই কৰা মৰম শ্ৰদ্ধাবোৰ সঁচা হয়, যদি মই সত্যত আছো, কোনো ভুল কৰা নাই, তেতিয়াহ'লে নিশ্চয় এদিন পল্লৱে মোক নিবলৈ আহিব। তই সেই কথা চাই থাকিবা, মই কেতিয়াও নিজে সেইখন ঘৰলৈ নাযাওঁ। হ'ব আৰু, তই যি ভাল দেখ তাকেই কৰিবি, সৰুৰে পৰা এনেও তই নিজৰ মতেই কৰি আহিছ, এতিয়ানো আমাৰ কথা ক'ত শুনিবি, যি ভাল দেখ তেনেকৈ কৰিবি। মই ভাত বনাবই তই বহ, এতিয়া দুখ কৰি নাথাকিবি মনটো। হ'ব দে, তই ভাতকেইটা বনাই কৈ যা, মোৰ বৰ ভোক লাগিছে, মই কালিও একো খোৱা নাই। মই জানো ভণ্টি, তোৰ মুখখন দেখিয়েই মই সেইবোৰ বুজি পাইছোঁ, তই অলপ ৰেষ্ট ল, মই সোনকালেই ভাতকেইটা ৰেডি কৰি আনো। যা বা। মা, ও মা, ও বেগটো ক'ত আছে, সোনকালে উলিয়াই দিয়াহি আকৌ। আইঅ বাবা, মই উঠি চাব নোৱাৰো, এইফালে আহাচোন। আৰে মা, কি হৈছে তোমাৰ, কিয় তেনেকৈ আছা, কি হৈছে মা, মা কি হৈছে তোমাৰ, এনেকৈ কিয় আছা? মোৰ ঘূৰাইছিল বাবা, পচে চকীখনত বহি দিলো বুলিহে, নহ'লে তলত পৰি গ'লো হেঁতেন, মোক ধৰি বিচনালৈ লৈ চোৱাচোন, মোৰ মূৰটো বৰকৈ ঘূৰাইছে, গাটো বেয়া লাগিছে। যদি মূৰটো ঘূৰাইছে, এনেকৈ কিয় খোজকাঢ়ি ফুৰিছিলা, মোক কিয় মতা নাছিলা? ৰবা, এতিয়াই তোমাক ডাক্তৰৰ ওচৰলৈ লৈ যাওঁ, একো চিন্তা নকৰিবা মা। যি কৰা সোনকালে কৰাচোন। সোনকালেই কৰিছোঁ, তুমি লাহেকৈ ইয়াতে বহি থাকা, মই গাড়ীখন উলিয়াই থৈ আহোঁ মা, একদম দেৰি নকৰোঁ, ডাক্তৰৰ ওচৰলৈ লৈ যাওঁ, তুমি বহা এতিয়া। ছাৰ, মাৰ আচলতে কি হৈছে নো, মাৰ এনেকৈ কিয় হঠাতে ইমান মূৰ ঘূৰালে ছাৰ? একো চিন্তা নকৰিব এতিয়া আপোনালোকে, তেওঁ সোনকালেই সুস্থ হ'ব, আচলতে তেওঁ আজি অলপ দিনৰ পৰা ভালদৰে খোৱা বোৱা নাই কৰা নেকি, সেইকাৰণে হঠাতে মূৰ ঘূৰালে আৰু বহুত বেছি মানসিক চিন্তা কৰি আছে, যাৰ বাবে এনেকুৱা অৱস্থা হৈছে। হয় ছাৰ, আপুনি ঠিকেই কৈছে, মায়ে ভালদৰে খোৱা বোৱা নকৰা হ'ল আজি অলপ দিনৰ পৰা, সেইকাৰণে এনেকুৱা হৈছে। আকৌ এতিয়া চিন্তা কৰিবলগীয়া কাৰণ একো নাই, মাক মাত্ৰ বহুত কেয়াৰ ল'ব লাগিব, খোৱা বোৱাৰ যত্ন ল'ব লাগিব আৰু মনটো সদায় সুখী কৰি হাঁহি মুখে ৰাখিবলৈ চেষ্টা কৰিব লাগিব। হ'ব ছাৰ, মই যিমান পাৰোঁ সিমান কেয়াৰ ল'ম, মা সোনকালে সুস্থ হৈ উঠিলেই হয় আৰু। একো নাই, সোনকালেই সুস্থ হ'ব, আজি যাবগৈ পাৰিব আপোনালোক, মই মেডিচিন কেইটামান লিখি দিম, সেইকেইটা লৈ যাব যাওঁতে। কিন্তু এটা কথা কৈ পঠাওক, অলপ দিনৰ কাৰণে আপোনাৰ মাক অকলেই থাকিবলৈ নিদিব, লগত কোনোবা এজন থাকিব, হঠাতে আকৌ মূৰ ঘূৰালে দিগদাৰী হৈ যাব। হ'ব ছাৰ, মাক অকলে কেতিয়াও থাকিবলৈ নিদিওঁ। এতিয়া আহক, মই দৰৱ কেইটামান লিখি দিওঁ, সেইকেইটা লৈ যাব আৰু সময়মতে খুৱাব, দেৰি নকৰিব, আহক। বলক ছাৰ, মা গাটো এতিয়া অলপ ভাল পাইছেনে বাৰু? অঁ বাবা, অকণমান ভাল পাইছোঁ, মূৰটো ঘূৰাই থকাটো ভাল হৈছে আৰু। ভাল হ'ব মা, তুমি চিন্তাই নকৰিবা, তুমি কিন্তু খোৱা বোৱাবোৰ সময়মতে কৰিবা দেই মা, কাম কৰা বাইজনীও ইমান দেৰিকৈ আহে আৰু সোনকালে গুচি যায়, মোৰটো এতিয়া কালিলৈ পৰা অফিচেই আছে, তোমাক এতিয়া কোনে চোৱা চিতা কৰিব, সেই কথাটোহে মই চিন্তাত পৰিছোঁ। তাকেহে অ বাবা, বোৱাৰীজনী যেতিয়া ঘৰত আছিল, তাই খোৱা বোৱা মোৰ বৰ যত্ন লৈছিল, নাখালেও জোৰ কৰি কৰি খুৱাইছিল, কিন্তু তাই ঘৰলৈ গুচি যোৱাৰ পিছতহে মোৰ এনেকুৱা হ'ল। তাই বৰ ভাল ছোৱালী আছিল, আমিহে বেয়া আছিলোঁ, সেইকাৰণে তাইক ভুল বুজিছিলোঁ। কথাটো ময়ো ভাবিছোঁ মা, কথাই কথাই তাইক ঘৰৰ মানুহৰ কথা কৈ কৈ খং কৰিছিলোঁ, তাই দুখীয়া ঘৰৰ ছোৱালী, ঘৰৰ মানুহবোৰ দুখীয়া বুলি ভাবি হাঁহিছিলোঁ তাইক, মই বেয়া বেয়াকৈ কৈছিলোঁ, আৰু তাই মাকৰ গা বেয়া হোৱাৰ বাবে মোক লগ ধৰিছিল যাবলৈ, মই নাযাওঁ বুলি ক'লোঁ, সেই খঙতেই তাই গুচি গ'ল, তাই থকা হ'লে চাগে এতিয়া এনেকুৱা নহ'লহেঁতেন, আজি নহ'লে মা মই যাওঁ নেকি, তাইক লৈ আহোঁগৈ, তাইৰ ওচৰত মই ক্ষমা খুজিম মা। তুমি ঠিকেই ভাবিছা, তুমি যোৱা তেতিয়া তাইক লৈ আহাগৈ, সংসাৰখন এনেকৈ ভাগি যাবলৈ দিয়াটো বেয়া কথা হৈছে, মই তোমাৰ ভুলবোৰ দেখিও তোমাক ক'ব পৰা নাছিলোঁ, আচলতে ময়ে বেয়া, সেইকাৰণেহে এনেকুৱা হৈছিলোঁ বাবা।
একো নাই মা, তাই মই বুঝাই কম সকলোবোৰ কথা, তুমি চিন্তাই নকৰিবা। বাৰু যোৱাচোন তুমি, মানুহ কেৱল ধনী হ'লেই নহয়, মানুহ সুখী হ'বলৈ মানুহক এটা ভাল মনৰ প্ৰয়োজন হয়। কিছুমান মানুহ বহুত দুখীয়া থাকে চাবাচোন, তথাপিও সিহঁত বহুত সুখী হয়। কিন্তু আমাৰ বহুত টকা পইচা থাকিও আমি সুখী হ'ব পৰা নাছিলোঁ, কাৰণ আমাৰ মনবোৰ ভাল নাছিল। এতিয়াৰ পৰা আমি ভাল মানুহ হ'ব লাগিব, তুমি তাইক সোনকালেই লৈ আহাগৈ, আমি সুখী হৈ থাকিব লাগিব এতিয়াৰ পৰা। হ'ব মা, মই আজিয়ে যাম, এতিয়াই লৈ আহিমগৈ তাইক। কাম কৰা বাইজনীক কৈ থৈ যাব লাগিব, মই ঘূৰি নহালৈকে যাতে তাই ইয়াৰ পৰা নাযায়। হ'ব বাৰু, তুমি মোৰ কাৰণে ইমান চিন্তা নকৰিবা, মই ভাল হৈছো নহয়, তুমি যোৱা সোনকালেই যোৱা। তাইক ভালদৰে বুজাই ক'বা কিন্তু কথাবোৰ। হ'ব মা। তুমি ইয়ালৈ কিয় আহিছা? মই তোমাৰ ওচৰলৈ আহিছো প্ৰিয়া, মোৰো ভুল হৈছিল, মোক ক্ষমা কৰি দিবা নে, মই তোমাক নিবলৈ আহিছো। মোক নিবলৈ আহিছা? কিয় নিবলৈ আহিছা? মই কিমান দুখীয়া ঘৰৰ ছোৱালী তুমি নাজানা নেকি? মইতো একেবাৰে সেইখন ঘৰ এৰি থৈ আহিছোঁ, মই কেতিয়াও নাযাওঁ সেই ঘৰখনলৈ, গতিকে ইয়াৰ পৰা উলটি যোৱা। নহয় প্ৰিয়া, মই তোমাক লৈহে যাম। তুমি গুচি অহাৰ পিছত মায়ে সেইবোৰ চিন্তা কৰি কৰি অসুখীয়া হৈ গ'ল। মা মূৰ ঘূৰাই সিদিনাখন পৰি গৈছিল, ডাক্তৰৰ ওচৰলৈ লৈ গ'লোঁ। মাক এতিয়া সুস্থ কৰিবলৈ মাৰ ওচৰত মানুহ এগৰাকী লাগে, মাক চোৱা চিতা কৰিবলৈ। সময়মতে মায়ে খোৱা বোৱা নকৰে তুমি নহ'লে প্ৰিয়া, সেইকাৰণে তোমাক লৈ যাবলৈ কৈছে মায়ে। তুমি মোৰ লগত যাবই লাগিব, আৰু মোক ভিতৰলৈ নামাতা নেকি, ইয়াতে এনেকৈ ৰখাই থবানে? তোমালোক বহুত স্বাৰ্থ হোৱা মানুহ, তোমালোকে নিজৰ স্বাৰ্থৰ বাদে একোৱে চিনি নোপোৱা। এতিয়া তোমাৰ মা অসুখীয়া হ'ল যে মোক প্ৰয়োজন হ'ল, কিন্তু মোৰ মা যেতিয়া এই ঘৰখনৰ অসুখত পৰি আছিল তোমাক কওঁতে কি কৈছিলা? তোমাৰ টকা পইচা আমাৰ দৰে দুখীয়া মানুহৰ কাৰণে খৰচ কৰিব নোৱাৰা, তোমাৰ টকাত গছল লগা নাই, এতিয়া কেনেকুৱা লাগিছে পিছে? সেইদিনাখন মোৰ বা যাওঁতে তোমাৰ মা অসুখ বুলি কৈ এক্সিডেণ্ট হৈছে বুলি কৈ তাক পঠিয়াইছিলা ঘৰৰ পৰা, কিন্তু মিছা কথা কেতিয়াও ক'ব নাপায় মানুহে। এতিয়া প্ৰমাণ পালা নহয় সঁচাকৈ তোমাৰ মাৰ অসুখ হ'ল, গতিকে তুমি ইয়াৰ পৰা উলটি যোৱা। এইখন ঘৰৰ দুৱাৰ তোমাৰ দৰে স্বাৰ্থপৰ মানুহৰ বাবে সদায় বন্ধ আছে। নহয় প্ৰিয়া, প্লিজ এনেকুৱা নকৰিবা, তুমি মোৰ লগত যাবই লাগিব, মই মাক মাতিছোঁ। ৰ'বা মা, মা দেউতা আপোনালোক ঘৰত নাই নেকি? ওলাই আহকচোন। একো লাভ নাই সিহঁতক মাতি, মই নাযাওঁ বুলি ক'লে মোক কোনেও পঠাব নোৱাৰে। পল্লৱ তুমি আহিছা, আহা আকৌ ভিতৰলৈ, এনেকৈ চোতালতে ৰৈ আছা যে। মা মই বৰ ডাঙৰ ভুল কৰিছিলোঁ, আপোনালোকৰ ঘৰলৈ অহাৰ, ভিতৰলৈ অহাৰ সেইখিনি অধিকাৰ মই হেৰুৱাই পেলাইছোঁ মা। তুমি কি কৈ আছা এইবোৰ, প্ৰিয়াইতো একো কথাই কোৱা নাইচোন। নহয় মানে মা, মই প্ৰিয়াৰ লগত বহুত বেয়া কৰিছিলোঁ, আপোনালোকক বেয়া ব্যৱহাৰ কৰি থাকোঁ প্ৰিয়াৰ সন্মুখতে। সেইদিনাখন বা আৰু ভিনদেউ ওচৰতে মই ওলাই নাহিলোঁ বাহিৰলৈ, আৰু মোৰ মাৰ এক্সিডেণ্ট হৈছে বুলি কৈ বাইদেউহঁতক পঠাই দিবলৈ গ'লোঁ। কিন্তু দুদিন পাছতে মোৰ মা সঁচাকৈয়ে অসুখ হ'ল, এতিয়া প্ৰিয়াক বহুত প্ৰয়োজন, তাইক খঙতে ঘৰ এৰি আহিছিল। মই তাইক নিবলৈ আহিছোঁ মা, তাইক মোৰ লগত যাবলৈ কওক, আমাৰ সংসাৰখন ভাঙি যাবলৈ নিদিব মা। মাজনী তুমি এইবোৰ কথা আমাক এবাৰো কোৱা নাছিলা যে, তুমি দুদিনমান ইয়াত থকাকৈ আহিছোঁ বুলিহে কৈ আছিলা। মই লাজ পাওঁ তেওঁলোকৰ কথা তোমালোকৰ আগত বেয়াকৈ ক'বলৈ, সেইকাৰণে কোৱা নাছিলোঁ, কিন্তু এওঁৰ লগত মই নাযাওঁ মা, এওঁক যাবলৈ কোৱা। নহয় মাজনী তুমি যাবই লাগিব, সম্বন্ধ এটা গঢ়ি তুলিবলৈ মানুহক বহুত দিনৰ প্ৰয়োজন, কিন্তু ভাঙিবলৈ এক ছেকেণ্ডো নালাগে। তোমালোকৰ এই সম্বন্ধটো ভাঙি চোৱাটো মই কেতিয়াও নিবিচাৰোঁ, আৰু এইবোৰ কথা দেউতাকে শুনিলে বৰ দুখ পাব মনতো মাজনী। মানুহৰ জীৱনত ভুল থাকেই, কিন্তু ভুলবোৰ শুধৰাই আগবাঢ়ি যোৱাটোহে আচল কথা। পল্লৱে এতিয়া নিজৰ ভুল বুজি পাইছে, এতিয়াৰ পৰা আৰু সি নিজৰ টকা পইচা সা সম্পত্তিক লৈ অহংকাৰ নকৰেও। তুমি তাৰ লগত যাবই লাগিব, তুমি যাবই লাগিব মাজনী। মায়ে কেনেকৈ ক'লে কথাবোৰ, আমাৰ সম্বন্ধবোৰ ভাঙি নিদিবা, তুমি মোৰ লগত ব'লা প্ৰিয়া, মই আৰু তোমাক কেতিয়াও কষ্ট নিদিওঁ, বহুত মৰমত ৰাখিম। সদায় কৈছিলা নহয় তোমাৰ বা বহুত সুখী, ভিনদেউৱে বহুত মৰম কৰে, ময়ো তোমাক মৰম কৰিম প্ৰিয়া, এতিয়াৰ পৰা কেতিয়াও কষ্ট নিদিওঁ, তোমাক কথা দিছোঁ। ঠিক আছে, কৈছা যেতিয়া শুনিলোঁ আৰু, এনেকুৱা যাতে জীৱনত কেতিয়াও নকৰা। তোমাৰ কাৰণে তোমাৰ মা দেউতা যেনেকুৱা, মোৰ কাৰণেও মোৰ মা দেউতা একেই, গতিকে তুমি মোৰ মা দেউতাক শ্ৰদ্ধা কৰিব লাগিব, ময়ো তোমাৰ মা দেউতাক শ্ৰদ্ধা কৰিব লাগিব, তেতিয়াহে সংসাৰ এখন ভালদৰে জীয়াই থাকিব, আমি সুখী হৈ জীয়াই থাকিব পাৰিম। এতিয়াৰ পৰা যাতে কেতিয়াও এনেকুৱা নকৰা। হ'ব প্ৰিয়া, মই তোমাক কথা দিছোঁ, তোমাৰ শপত, মই কেতিয়াও এনেকুৱা নকৰোঁ,
তুমি সোনকালে রেডি হোৱাকৈ বলা, মায়ে ভাত চাই আছে। ঠিক আছে, ভিতৰলৈ আহা তেতিয়া, মই ৰেডি হৈ লওঁ। আহা পল্লৱ, ভিতৰলৈ আহা, দেউতাও আহি পাব হৈছে নহয়। তুমি কিবা এটা খাই লৈ আহি, তাৰপিছতে তোমালোক যাবাগৈ আৰু। ঠিক আছে মা, বলক তেতিয়া।